welcome to my YouTube channel. Ki khabar apunalokor akha koru hokolore bhal. Mur khabar bhale. Aji punor eta notun vlog loi ma apunalokor majole ahiso. Aji etiai deuta aro moi Guwahati jabo olaiso. Karan Guwahati amar peha pehi ase aro teoloke aji eta notun khor lobo. Mur pehie sarkari sakori korisil etia obohor lole. Aro pehayo private company etat mane sakori kori asile. Agote kori asile. To jiki nohok iman bosor teoloke bhara ghor etate asile aro sokolore eta hopun থাকে নিজৰ এখন ঘৰ হোৱাটো নিজৰ এখন ঘৰ থকাটো তো তেওঁলোকেও নতুন এটা ঘৰৰ কথা ভাবি আছিলে আজি ঘৰটো লব আৰু কাম গুটেই কামখিনি মানে হৈয়ে গল অলপ কিছু কিছু কাম আছে আৰু হুৰু হুৰাকে মেইন আজি ঘৰটো লব আৰু ঘৰটো লোৱাৰ কাৰণে অকণমান মানে নিয়ম কৰিব আৰু পূজা ভাগ কৰিব মানে আৰু আজি বেলেগ কাকো এনেকৈ মাতা নাই ঘৰৰ মানুহখিনি থাকিব আৰু আমাৰ দেউতা আৰু ময়ে যাম আজি ইয়াৰ পিছত ইয়াৰে পুনৰ এটা নতুন ভিডিঅ' আহি আছে তো আপোনালোকক সেইটোৰ বিষয়ে পিছত জনাই আছো আজি এতিয়া যাব ওলাইছো ভাবিলো তেওঁলোকৰ ঘৰটো নতুন ঘৰটো আপোনালোককো দেখুৱাম আৰু আপোনালোকৰ সৈতে সকলোখিনি শ্বেয়াৰ কৰিম এতিয়া আৰু বেছি কথা কৈ নাথাকো দেউতা মোক মাতিয়ে আছে মানে ওলাবৰ কাৰণে এতিয়া আৰু ওলাও যিহেতু দূৰো আৰু মানে দূৰ মানে কি আৰু আমাৰ ইয়াৰ পৰা দূৰ হ'ব তো সেইকাৰণে অকণমান সোনকালে যাওঁ টাইমত গৈ পালে ভাল হয় আৰু বেছি দেৰি হ'লে ভাল নালাগে তো আপোনালোকক পিছত লগ পাই আছো ইয়াৰ পিছত আপোনালোকে শেষলৈকে ভিডিঅ'টি চাই থাকক দেই আমি গুহাটি আহি পালো আৰু এইটো হৈছে বেহাবিহতৰ ভাড়া ঘৰ তেওঁলোকে ইয়াতে বহুত বছৰ আছিলে আপোনালোকক এনেই আৰু দেখুৱাই দিলোঁ আমি আৰু ভিতৰ পিনে সোমাই নাযাওঁ এতিয়া আমি তেওঁলোকৰ নতুন ঘৰটোত গৈ আছোঁ ওচৰতে বেছি দূৰত নহয় ফাইনেলি আমি পেহা পেহীহঁতৰ নতুন ঘৰত আহি পালোঁ এতিয়া আমি ভিতৰ পিনে সোমাই যাম তো আপোনালোকেও বলক আমাৰ লগত এইখিনি পৰা পেহীহঁতৰে মানে ঘৰ আৰু কাষত বেলেগৰো ঘৰ আছে মানে সম্পূৰ্ণ হৈ উঠা নাই বহুত কেইঘৰ ইয়াত লগ হৈ থাকিব আৰু পেহীহঁতৰ চাৰি পাঁচটামান ৰুম হ'ব চাগে ড্ৰয়িং ৰুম আছে পাকঘৰ আছে নিজা থকা ৰুম আছে ডাইনিং ৰুম আছে আৰু ইফালে বাৰাণ্ডা আছে আৰু তো এইকেইটাই আৰু ৰুম এইখিনিত কালাৰ কৰিছে আৰু বাহিৰৰ পিনে কালাৰ কৰিব লগা আছে এয়া মই এতিয়া ওপৰত আহিলোঁ
এখন হৈছে সাদ আৰু সাকসন দেখিবলে ইমান ভাল লাগে মানে গোটেই বিলাক ইয়াৰ পৰা দেখা পোৱা যায় ভাল লগা হৈছে আৰু আপোনালোককো দেখাম বুলি ইয়ালৈ আহিলোঁ একদম ওপৰত আহিছোঁ এতিয়া আৰু ইয়াৰ ওপৰত নাই আৰু আৰু ইয়াতে কাষতে মানে ইয়াতে মানে ঘৰ বনাই আছে বেলেগৰ Thank you.
এয়া পূজাৰ সম্পূৰ্ণ কাম হৈয়ে গ'ল। এতিয়া লাহে লাহে ভাত দিব, ভাত খাই আমিও যাব লাগিব। তো আপোনালোকে সকলে জনাব পেহা পেহীহঁতৰ নতুন ঘৰটো কেনেকুৱা লাগিলে। পুনৰ এটা নতুন ভিডিঅ' আহি আছে, আপোনালোকক তেতিয়াই লগ পাই আছোঁ। তো আপোনালোকে আজি ভিডিঅ'টো চাব আৰু যদি ভাল লাগে তেনেহ'লে প্লিজ এটা লাইক কৰি দিব। Yeah, I'm going to go to the house.